স্বাগতম এই মুহূর্তত লৈ আহিছো এটা ডাঙৰ খবৰ প্ৰতিগৰাকী একাউণ্ট হোল্ডাৰৰ কাৰণে ডাঙৰ খবৰ কিয়নো আপোনাৰ একাউণ্টত যদি এটকাও পইচা নাথাকে তথাপিও আপুনি বেংক একাউণ্টৰ পৰা উইথড্ৰল কৰিব পাৰিব 10,000 কৈ টকা মোদি চৰকাৰে আগবঢ়াইছে এই বিশেষ সুবিধা দেশবাসীৰ বাবে লৈ আহিছো সবিশেষ কিদৰে আপুনি আপোনাৰ এটকাও নটকা বেংক একাউণ্টৰ পৰা উলিয়াব পাৰিব 10,000 কৈ টকা বেলেন্স নাথাকিলেও একাউণ্টৰ পৰা উলিয়াব পাৰিব 10,000 কৈ টকা মোদী চৰকাৰে আগবঢ়াইছে বিশেষ সুবিধা জনধন বেংক একাউণ্টৰ জৰিয়তে পাব এই সুবিধা জনধন বেংক একাউণ্ট খুলিব লাগিব তাৰ জৰিয়তে পাব আপুনি মোদী চৰকাৰে সুবিধা অভাৰড্ৰাফ্টৰ সুবিধা আছে এই একাউণ্টত দেশবাসীভাৱে এটা ডাঙৰ খবৰ জনধন একাউণ্ট থকাসকলে বেলেঞ্চ নাথাকিলেও এতিয়া বা উলিয়াব পাৰিব ধন এটকাও যদি আপোনাৰ একাউণ্টত নাথাকে তথাপিও উলিয়াব পাৰিব ধন 10,000 টকা পৰ্যন্ত উলিয়াব পাৰিব আপুনি ধন দেখত অতি দৰিদ্ৰ লোকে যাতে একাউণ্ট খুলিব পাৰে তাৰ বাবে এই আঁচনি ৰূপায়ণ কৰিছে কেন্দ্ৰীয় চৰকাৰে প্ৰধানমন্ত্ৰী বৃহৎ অভিলাষী আঁচনি জনধন আঁচনি জনধন আঁচনিৰ জৰিয়তে এতিয়া উপকৃত হ'ব কোটি কোটি নাগৰিক এই একাউণ্ট খুলিলে দুৰ্ঘটনা বীমা জীৱন বীমা আদি সকলো সুবিধা থাকিব চৰকাৰী সকলো ধন এই জনধন একাউণ্টতে জমা হয় আপোনাৰ যদি চৰকাৰী কোনোবা আঁচনিৰ ধনো আছে তেতিয়াও তাত সোমাব বেলেঞ্চ নাথাকিলেও একাউণ্টৰ পৰা উলিয়াব পাৰিব 10,000 পৰ্যন্ত টকা জনধন বেংক একাউণ্টৰ জৰিয়তে পাব আপুনি এই সুবিধা পুনৰবাৰ জনাইছো প্ৰধানমন্ত্ৰী মোদী চৰকাৰৰ যি আঁচনি জনধন আঁচনি এই জনধন আঁচনি এখন অভিলাষী আঁচনি যাৰ জৰিয়তে উপকৃত হ'ব কোটি কোটি জনতা কিয়নো এটকাও যদি আপোনাৰ বেংক একাউণ্টত জমাও নাথাকে তেতিয়াও আপুনি আপোনাৰ প্ৰয়োজন হ'লে উলিয়াই ল'ব পাৰিব উইথড্ৰল কৰিব পাৰিব বেংকৰ পৰা 10,000 কৈ টকা কেন্দ্ৰীয় চৰকাৰে এই বিশেষ অভিলাষী আঁচনি ৰূপায়ণ কৰিছে দেশৰ সাধাৰণ জনসাধাৰণৰ বাবে যাৰ যিসকল লোকে হাতত টকা নথকাৰ বাবে একাউণ্ট খুলিব নোৱাৰে বা টকা উইথড্ৰল কৰিব নোৱাৰে তেওঁলোকৰ বাবে এই বিশেষ সুবিধা আগবঢ়াইছে কেন্দ্ৰীয় চৰকাৰে প্ৰত্যেকগৰাকী এতিয়া নাগৰিক একাউণ্ট হোল্ডাৰ উপকৃত হ'ব যি জনধন একাউণ্ট খুলিব প্ৰত্যেকগৰাকীয়ে ইয়াৰ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব কিদৰে লাভ কৰিব এই জনধন আঁচনিৰ সুবিধা প্ৰথমতে আপুনি বেংকত জনধন একাউণ্ট খুলিব লাগিব আৰু সেই একাউণ্টৰ জৰিয়তে আপুনি বিভিন্ন সুবিধা পাব কেৱল এটকাও জমা নাথাকিলেও উজ্জ্বল কৰাই নহয় আপুনি দুৰ্ঘটনা বীমা পাব জীৱন বীমাৰ সুবিধা পাব মুঠতে অন্যান্য সুবিধা পাব আৰু যদি চৰকাৰী আঁচনি যদি আপোনাৰ কিবা চৰকাৰী আঁচনি আছে অৰুণোদয় আঁচনি হওক বা পি এম এ ৱাই যি গৃহ হওক বা অন্যান্য যি চৰকাৰী আঁচনিয়ে নহওক কিয় সকলো চৰকাৰী আঁচনিৰ ধনো এই জনধন একাউণ্টত লেনদেন হ'ব জনধন একাউণ্টত সোমাব অভাৰড্ৰাফ্টৰ যিটো সুবিধা আছে এই একাউণ্টত গতিকে ইয়াত অন্যান্য একাউণ্টৰ দৰে সকলো প্ৰযোজ্য হ'ব জনধন একাউণ্ট থকাসকলে এতিয়া লাভ কৰিব এই বিশেষ সুবিধা মোদী চৰকাৰে এই বিশেষ আঁচনি ৰূপায়ণ কৰিছে সাধাৰণ লোকসকলৰ বাবে যিসকলে টকাৰ অভাৱত বেংকত একাউণ্ট খুলিব নোৱাৰে বেংকত একাউণ্ট খুলিবলৈ এতিয়া টকাৰ কোনো প্ৰয়োজন নাই কিন্তু জনধন একাউণ্ট খুলিব পাৰিব যাৰ জৰিয়তে আপুনি এটকাও যদি আপোনাৰ একাউণ্টত নাথাকেও তেতিয়াও আপুনি উলিয়াব পাৰিব 10,000 টকা আৰু এই এনে সুবিধা পোৱাৰ উপৰিও এই আঁচনিত আছে এই জনধন আঁচনিত আছে আন কেইবাটাও গুৰুত্বপূৰ্ণ সুবিধা সেইকেইটা হৈছে আপুনি এই একাউণ্টৰ জৰিয়তে পাব জনধন একাউণ্টৰ জৰিয়তে পাব আপুনি বীমাৰ সুবিধা দুৰ্ঘটনা বীমাৰ সুবিধা পাব জীৱন বীমাৰ সুবিধা পাব অন্যান্য সা সুবিধা পাব আৰু যিসমূহ চৰকাৰী আঁচনিৰ ধন অৰুণোদয় আঁচনি বা অন্যান্য যি প্ৰধানমন্ত্ৰী আৱাস গৃহৰ আঁচনি এই সকলো আঁচনিৰ ধন বা অন্যান্য যিসমূহ চৰকাৰী আঁচনি আছে সকলো আঁচনিৰ ধন ইয়াত সোমাব গতিকে প্ৰধানমন্ত্ৰীয়ে বৃহৎ অভিলাষী আঁচনি গ্ৰহণ কৰক কিয়নো মোদী চৰকাৰে আগবঢ়াইছে বিশেষ সুবিধা দেশৰ সৰ্বসাধাৰণ জনতাৰ বাবে কোটি কোটি জনতা উপকৃত হ'ব জনধন আঁচনিৰ জৰিয়তে এই আঁচনি খুলিলে দুৰ্ঘটনা বীমা জীৱন বীমা আদি সকলো সুবিধা পাব আপুনি যদি এই জনধন আঁচনিৰ অন্তৰ্গত যদি জনধন বেংক একাউণ্ট যদি আপোনাৰ আছে তেনেহ'লে আপুনি যদি দুৰ্ঘটনাত পতিত হয় তেনেহ'লে আপুনি দুৰ্ঘটনাৰ বীমা কৰিব পাৰিব আৰু অথবা জীৱন বীমা কৰিব পাৰিব অন্যান্য স্বাস্থ্য বীমা কৰিব পাৰিব বিভিন্ন ধৰণৰ বীমাৰ সুবিধাও প্ৰযোজ্য এই জনধন একাউণ্ট
ব্ৰহ্মপুত্ৰ এটা ডাঙৰ খবৰ দেশবাসীৰ বাবে কিয়নো মোদী চৰকাৰে আগবঢ়াইছে বিশেষ সুবিধা যি সুবিধাৰ জৰিয়তে আপুনি এটকাও যদি আপোনাৰ বেংকত নাথাকে তথাপিও লাভ কৰিব পাৰিব উজ্জ্বল কৰিব পাৰিব আপোনাৰ একাউণ্টৰ পৰা 10,000 টকা এই অভিলাক্ষে আঁচনি আগবঢ়াইছে মোদী চৰকাৰে গতিকে আঁচনিৰ রূপায়ণ করেছে যেহেতু সর্বসাধারণ জনতার ভাবে সকলে আসনের সুবিধা গ্রহণ করা সুবিধার লাভ উঠাও এই আসনের কোনো জনধন ব্যাংকর জড়িয়ে আপনার অ্যাকাউন্টত এতটাও জমা ধন না থাকলেও আপনি 10,000 টাকা পর্যন্ত উজ্জ্বল করব আর কেবল ইমানেই নহয় দুর্ঘটনা বিমা জীবন বিমা আদি সকল বিমা ইয়াত সুবিধা আছে আর তারপরে সরকারি যেসব আসনি ইতিমধ্যে কেন্দ্রীয় সরকারে বা রাজ্য সরকারে আপনার দিছে আসনি রূপায়ণ করেছে যেসব আজি যান আসনি দেশবাসী লাভ করে আছে সকল আসনির ধন এই জনধন একাউন্টত সোমাব সকল ধরনের সাধারণ ব্যাংক একাউন্টের দরে আপনি লেনদেন করবো এই ব্যাংক একাউন্টতো কিন্তু আপনার আটাইতকৈ ডর খবর কেন এতটাও যদিও আপনার একাউন্টত নাথাকে তথাপিও আপনি 10,000 টাকা পর্যন্ত উজ্জ্বল করব এই জনধন ব্যাংক একাউন্টের জড়িয়ে।